আপোনালোকক স্বাগতম জনাইছোঁ। এয়া দেখিছে আমাৰ গাঁৱৰ বিপুৰা ভাগ, তেখেতৰ সোণালিকা গাড়ীত এইটো এটা মেচিন যোগ কৰিছে আৰু এনেকৈ ঘৰে ঘৰে আহি ধান কুটায়। আপোনালোককো যদি কেতিয়াবা ধান কুটাব লাগে, বিপুল ৰাভাৰ ইয়াতে কণ্টেক্ট নম্বৰটো মই দি দিম, আপোনালোকে কণ্টেক্ট কৰি ল'ব। আৰু তেখেতক এনেকৈ 15 বস্তা 20 বস্তা যিমান পাৰে তেখেতক গোটাই মেলি মাতিব, তেখেতে নিশ্চয় যাব। এইটো চাওক, এয়া মই এতিয়া আমাৰ বিপুল ৰাভাৰ লগত, মালিকৰ লগত অলপ কথা পাতিম বুলি ভাবিছোঁ। জনাবচোন, এই মেচিনটোত আপুনি দিনটোত কিমানমান কুটাব পাৰে আৰু আপোনাৰ কেনেকুৱা ইয়াৰ দাম চাম কি কথা, আৰু মানুহে যদি বিচাৰে কেনেকৈ কণ্টেক্ট কৰিব লাগিব, আপোনাক কি কৰিব লাগিব? এতিয়া ধৰি লওক আমি দিনটোত নাই বুলি ক'লেও, অকল যদি আমি ধান কুটাওঁ, ধান কুটালে আমি 450-550 আমি ধান কুটাব পাৰোঁ আৰু আৰু ডবল কাম কৰিব পাৰে। লগতে এই আমাৰ পুলিচো বনাব পাৰে, পুলিচো বনাব পাৰে, পিঠাগুড়ি বনাব পাৰে। পিঠাগুড়ি বনালে কিমান লয়? পিঠাগুড়ি বনালে বৰ্তমান আমি কেজি 8 টকাকৈ লৈ আছোঁ। 8 টকাকৈ? আৰু ধান কুটোৱাটো কিমান হয়? ধান কুটোৱাটো আমি বৰ্তমান এতিয়া টিং চিষ্টেম লৈ আছোঁ, টিং ষোল্ল টকাকৈ। যদিহে আমাৰ ঘৰত কুটাব আহে তেতিয়া আমি 15 টকা লওঁ, যদি আমি ঘৰত হোম ডেলিভাৰী গ'লে মানে ঘৰত গৈ গোটাই আহিলে মানে দামটো অলপ বেছি হয়, টকা পইচা বেছি লোৱা হয়। আৰু কাৰোবাক লাগিলে ইয়াতে কণ্টেক্ট কৰিব পাৰিব নহয় জানো? মই ইয়াতে ভিডিঅ'টোত ফোন নম্বৰটো দি দিম বাৰু বিপুলৰ। ঠিক আছে ৰাইজ, আপোনালোকে যদি কোনোবাই ধান গোটাব মন কৰে আৰু এই মেচিনটোৰ লগত, তেতিয়া ইয়াতে ফোন নম্বৰটো দিয়া থাকিব, কণ্টেক্ট কৰিব, নিশ্চয় যাব। আৰু এয়া আজি আমাৰ গাঁৱৰে আনন্দ মামাই, কিমান বস্তা আনিছে আজি ধান? 12 বেগ। 12 বেগ কি ধান? ৰঞ্জিত, ৰঞ্জিত ধান 12 বেগ ধান আনিছে। আৰু পিঠাগুড়ি বনাব নি? চব চাউল। ঠিক আছে বাৰু, এয়া চাওক, আপোনালোকে চাব যদি কাৰোবাক এনেকৈ ধান কুটাব লাগে ঘৰতে। আজিকালি সহজ, আমাৰ বিপুল ৰাভাই সহজ কৰি দিছে ৰাইজক, ঘৰতে বহি বহি আপুনি খালি এটা ফোন কল কৰিলে তেখেতক ঘৰতে পাব, আৰু যিমান ধান কুটাবলৈ আছে আপুনি কুটাই ল'ব পাৰিব।